नमस्कार बंधुगण मोर नाम लेबी जेगा स्वागत सुमर यूट्यूब चेनेल में बंधुस आज आम कथ पातीम आरोग्य सेतु एप्स विषय और आपन सके भाई से मैं अलग इफाले क्या बहिल आज सकोख जानवे बुझे शिकले चाहिए भिडियो शेष लगे बंधुस आपल चाहे पासे मैं क्या देखाई आसो ये আপোনালোকে আৰু মই তাৰ আগত কৈ লওঁ যে আপোনালোকে গম পাইছেই যে কেনেকুৱা এটা পৰিস্থিতি চলি আছে এতিয়া গোটেই বিশ্বত কৰোণা ভাইৰাছৰ ওপৰত। সেইকাৰণে চৰকাৰে আমাৰ ভাৰত চৰকাৰে যে এটা এপছ মুকলি কৰি দিছে, সেই এপছটোৰ নাম হ'ল আৰোগ্য সেতু এপ। সকলোখিনি জানিব আৰোগ্য সেতু এপছৰ বিষয়ে, আৰু এই এপছটো আপোনালোকে সকলোৰে মোবাইলত থাকিব লাগে। এইটো বহুত প্ৰয়োজনীয় এপছ, আৰু যদি আপোনালোকে লকডাউন দিছে ওলাবতো হাগে দিছে, যদি কিবা কাৰণে ওলাবলগীয়াও হয় সেই এপছটো আপোনালোকে অন কৰিব, আৰু তেতিয়া আপোনালোকে গম পাব যে কৰোণা ভাইৰাছৰ ৰোগী আপোনালোকৰ ওচৰত আছে নেকি, সকলোখিনি জানিব চাই দেখক ভিডিঅ'টো শেষলৈকে। এতিয়া আপোনালোকে চাবলৈ পাইছে এইফালে কিবা এখন ওলাই আছে, এতিয়া এইফালে চাওক যে এইখনে আৰোগ্য সেতু এপছটো মই দেখুৱাই দিছোঁ আপোনালোকক, এইখনে আছে, মই ইয়াত ক্লিক কৰিলোঁ। তো চাওক আপোনাক প্ৰথমতে ভাষা চিলেক্ট কৰিবলৈ দিব, এতিয়া কোনো ইংলিছ হিন্দী আপুনি যোনটো চিলেক্ট কৰে গতিকে চিলেক্ট কৰিব পাৰিম, কিন্তু মই এতিয়ালৈকে ইংলিছটো চিলেক্ট কৰিম। এটা চাওঁ মই, তাৰপিছত আপুনি নেক্সটটো দবাই দিব। নেক্সট দবোৱাৰ পিছত আপোনাক সুধিব যে এইখিনি যি যি আছে মই আপোনালোক চব দেখুৱাই দিম, আপুনি সেইমতে দিব। যদি আপোনালোকৰ অকণ বেলেগো হ'ব পাৰে কিন্তু আপুনি আপোনাৰ মতে দি ল'ব খালি। নেক্সট মাৰিব, তাৰপিছত এইখিনি যোনখিনি মই কৈ দিম আপোনালোকক, তাৰপিছত ৰেজিষ্টাৰ নাও মাৰিব। মৰাৰ পিছত আপোনালোকৰ ইয়াত ব্লুটুথটো অন হ'ব লাগিব। আপোনাৰ ইয়াত কেনেকৈ কাম কৰিব চাওক, আপোনাৰ এইটো মোবাইল এই মোবাইলটোত আপোনাৰ ব্লুটুথ থাকিব আৰু ইয়াৰ লগতে যোনটো এটা মোবাইল থাকিব, মানে ধৰি লওক ইয়াৰ ব্লুটুথৰ ৰেঞ্জটো হ'ল 10 মিটাৰ, আৰু আপোনাৰ কাষত এজন মানুহ গৈছে তেওঁৰো আৰোগ্য সেতু এপছটো আছে আৰু তেওঁৰ ব্লুটুথটো অন আছে আৰু তেওঁ কিন্তু কৰোণা ভাইৰাছত অকণমান আক্ৰান্ত হৈ আছে। আপোনাৰ যে কাষতে যাব আপোনাৰ মোবাইলটো কানেক্ট হৈ যাব, হৈ গ'লে যে গম পাব অঁ তেওঁৰো মানে এই মোবাইলটো ছিগনেল দিব যে তেওঁৰো কৰোণা ভাইৰাছ হৈছে, মানে আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত, সেইখিনি জনাব। এতিয়া চাওক আহকচোন কৰোঁ। তাৰপিছত ইয়াত আপোনাৰ যাব ডিভাইচ লোকেশ্যন দিব লাগিব, ডাটা শ্বেয়াৰিং, আপোনাৰ ফোন নম্বৰ দিব লাগিব, কাৰণ আপোনাৰ গৰমতে আপোনাক ট্ৰেচ কৰিলে চাব যে আপুনি ট্ৰেক কৰিব যদি কেনেবাকৈ পাই গ'ল এইটো যে ইয়েচ আছে যে ক'ত আছে জেগাটো, সেইখিনি পাব। এতিয়া আপুনি ইয়াত ক্লিক কৰক, এতিয়া আপোনাৰ ফোন নম্বৰ দিবলৈ ক'ব, এইটো মই ইয়াত ফোন নম্বৰ ভৰাই দিছোঁ এতিয়া, আৰু এইটো আপোনাৰ অ'টিপি এটা আহিব, অ'টিপিটো আপুনি দিব, তাৰপিছত আই এগ্ৰি মাৰিব, এইটো আপোনাৰ অ'টিপিটো আহি গ'ল। এতিয়া ইউ আৰ ছেফ, মই টেষ্ট এগেইন, মই আগতে এবাৰ টেষ্ট কৰি থোৱা আছে কাৰণে আকৌ এতিয়া মই টেষ্ট কৰিছোঁ, অ'কে। আপুনি এইখিনি সুধিব যে আপোনাৰ কিবা ডিফিকাল্ট হৈ আছে নেকি, কফ বা ফিভাৰ বা ডিফিকাল্ট ইন ব্ৰিডিং নে এইবিলাকত হৈ আছে, যদি হৈছে আপুনি সঁচাটো ক'ব, আৰু যদি নাই হয় এই তলত ইয়াত নান অপশ্যনটো আছে, নান দবাই দিব। তাৰপিছত এইবিলাক কিবা বেমাৰ আছে নেকি, ধৰি লওক ডায়েবেটিছ বা এই লাংছ ডিজিজ, হাৰ্ট ডিজিজ, কিবা এনেকুৱা বেমাৰ আছে নেকি, আপুনি আক্ৰান্ত হৈ আছে নেকি, যদি আছে তেতিয়া ইয়েছটো ক'ব, এতিয়া মোৰ একো নাই কাৰণে মই নাম দিছোঁ। তাৰপিছত ক'ৰবাত আপুনি 14 দিনৰ ভিতৰত ক'ৰবাত ট্ৰেভেল কৰিবলৈ গৈছে, আৰু যদি গৈছে আপুনি সঁচাকৈ ইয়েছটো দিব, আৰু যদি নাই যোৱা আপুনি নোটো দি দিব। এতিয়া মোৰ নাই যোৱাৰ কাৰণে মই ইয়াত নো দিছোঁ। আপুনি কৰোণা ভাইৰাছৰ আক্ৰান্ত ৰোগীজনৰ ওচৰত মানে সম্পৰ্কত আহিছে নেকি বাৰু, ওচৰে পাঁজৰে গৈছে নেকি, যদি গৈছে আপুনি ইয়েছটো দিব, যদি নাই যোৱা এতিয়া নোটো দিব। এতিয়া মোৰ নাই, আই এম হেলথি, নান অফ দিছে বাৰু। এতিয়া মোৰ সেইখিনি চবখিনি ক'বলৈ গ'লে যে মোৰ এই যোনটো ইনফেকশ্যনৰ ৰিস্কটো মোৰ ল' আছে, তেতিয়াহ'লে মোৰ চব ঠিকে আছে, চ' মই ইয়াত অ'কেটো প্ৰেছ কৰিম। ঠিক আছে, মোৰ চব ঠিকে আছে, এনেকৈ গম পাইছে যে কিমানখিনি ইয়াৰ পৰা আপুনি খালি ক'বলৈ গ'লে ইয়াতো জানে 10 মিনিটৰ পিছত কিছুমান স্মাৰ্টফোনত 10 মিনিটৰ পিছত ব্লুটুথটো অফ হৈ যায়, সেইকাৰণে ক'বলৈ গ'লেই ব্লুটুথটো যেন অন কৰি থয় এইটোৱে আৰু, তেতিয়া আপোনাৰ তেতিয়া কানেক্ট হ'ব পাৰিব বেলেগ এইটো আপোনাৰ ডিভাইচৰ বেলেগ এটা ডিভাইচৰ লগত কানেক্ট কৰিব পাৰিব, নহ'লে নোৱাৰিব, সেইকাৰণে মানে ব্লুটুথটো অন কৰিয়ে থৈ যাব। আপোনালোকে দেখিব পাইছে আপুনি ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি ৰাখিবলৈ কৈছে, যে 1 মিটাৰ গেপ দি ৰাখিবলৈ কৈছে, পৰাপক্ষত আপুনি ঘৰৰ মানুহকেইজনৰ লগতো সেই 1 মিটাৰ গেপতে থাকক, নিজে ভাল হৈ থাকিলে গোটেই পৰিয়ালটো ভাল হৈ থাকিব। তাৰপিছত ছেল্ফক মানে নিজৰ কেয়াৰ ল'ব কৈছে, এইবিলাক কাম কৰিলেই হৈ গ'ল। আৰু এতিয়া আপোনাৰ খালি ব্লুটুথটো অন ৰাখিব, যেনেকৈ হ'লেও আপোনাৰ মোবাইলত ব্লুটুথটো অন ৰাখিব, যে ক'ৰবালৈ গ'লে
বা কোনোবা আপোনালোকৰ ঘৰলৈ আলহী আহিলে আপুনি ব্লুটুথটো খালি অন কৰি থ'ব আৰু 10 মিনিটৰ মূৰে মূৰে যদিও ব্লুটুথটো অফ হৈ যায় কিন্তু আপোনালোকে অন কৰিবলৈ আকৌ নাপাহৰিব ব্লুটুথটো অন কৰি থ'ব আৰু আজিলৈ ভিডিঅ'টো ইমানেই যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু এই ভিডিঅ'টো যেন সকলোলৈকে শ্বেয়াৰ কৰে কাৰণ এতিয়া গম পাইছে নহয় পৰিস্থিতিটো কেনেকুৱা আৰু সকলোকে যেন শ্বেয়াৰ কৰে ভিডিঅ'টো সকলোকে যেন পায় আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ক'ব কাৰণ মোৰ চেনেলটো এতিয়া চাওক এতিয়া মোক খোলাটো বহুত দিনৰ আগতে হৈছিলে কিন্তু ৰেগুলাৰ ভিডিঅ' মই এতিয়াহে দিবলৈ লৈছোঁ কাৰণ মই এতিয়া আজৰি হৈছোঁ কাৰণে আৰু সেইকাৰণে এইকেইদিন আপুনি ভিডিঅ' ৰেগুলাৰ পাই থাকিব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু